কিছুকিছুনৰ আৰ্ট ৰেচিপিলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি বনাব লৈছোঁ এটা মাছৰ ৰেচিপি, ফুলকবি বিলাহী দুটা মাছৰ ৰেচিপি বনাম। এই কেৰাহীখন ভৰাই থৈছোঁ, তেল দিলোঁ, তেল দিয়া হৈ গ'ল। এয়া মাছ মাছখিনি এতিয়া হালধি নিমখ সানি ল'ম সোৱাদ অনুসৰি। হালধি দিয়া হ'ল, এতিয়া মই ভালকৈ লৰাই ল'ম। এয়া খানা হৈছে, এয়া মাছখিনি খানা হৈ গ'ল। এতিয়া মই এয়া মাছ পাম, ভজা হৈছেহি লাহে লাহে। এয়া ভাজি আছো আৰু, মাছটো খাবলৈ ভাজে কিন্তু মই ৰেচিপিটো নিম দিয়া কথা আৰম্ভ কৰিব বিচাৰিছোঁ। চাই থাকে কেনেকুৱা লাগে জনাব। এয়া মাছ ভজা হৈ আছে, এয়া মই ফুলকবি আলু অলপমান বইল কৰি লৈছোঁ। বইল কৰি খোৱা ভাল, যি সাৰৰ বহুত এতিয়া মানে সকলো বস্তুৱে সাৰেই দিয়া হয়, সেইকাৰণে মই ফুলকবি আৰু আলুখিনি এনেকৈ অলপমান বইল কৰি লৈছোঁ। এয়া পিঁয়াজ, বিলাহী আৰু কেঁচা জলকীয়া, জ্বলা আপুনি যিমান খায় সেই সোৱাদ অনুসৰি লাগে। আৰু এইফালে আৰু এটা মই ৰেচিপি, আজি তিনিটা ৰেচিপি দিয়া হ'ব। এয়া হৈছে ফুলকবি বইল কৰি লোৱা, পিঁয়াজ চকলাই লৈ, আৰু কেঁচা জলকীয়া, ধনিয়া, আৰু মই আজি বেচন দি এনেকৈ পকৰি বনাওঁ। চাইডে হ'বলৈ ভিডিঅ'টো আৰু মই ইফালে মাছ ভাজি আছোঁ, মাছ ফ্ৰাই কৰি আছোঁ, ভিডিঅ'টো চাই থাকে কমিউনিটি। মই বেচন বেচন দি ফল কৰি কাশ্মীৰ মিক্সিটো পাব দিছোঁ। মই দিব লৈছোঁ জিৰা পাউডাৰ, সোৱাদ অনুসৰি দিব। মই চামুচ দিছোঁ ডাঙৰ চামুচে, ভালকৈ মিক্স কৰি ল'ব। অলপত আৰু গ'ল এদিনে নে কৰি লৈছোঁ। এয়া আধা চামুচ পানী ধুই দিছোঁ আৰু অকণমান দি দিছোঁ। এতিয়া দিম নিমখ, ভালকৈ লৰাই দিম। জোখমতে কি দিছোঁ, নিমখ দিছোঁ, অঁ পানী দিছোঁ, চৰি। পেষ্টটো মই এনেকৈ তৈয়াৰ কৰি লৈছোঁ, অকণমান পানী দিব। হৈ গৈছে মাছখিনি ভজা হৈ গৈছে,
Y
আপুনি কোনে খাই প্লিজ কমেন্ট কৰি জনাব। ইয়া মই ইয়াতে পানীৰ পানী লৈছোঁ। এনেকৈ লুটিয়ে লৈছোঁ, লুটিয়ে লৈছোঁ আৰু পিঁয়াজখিনিও মই এনেকৈ গোটেইখিনি খুলি ল'ম। ফুলকবি আৰু আলুখিনি দি দিয়া হৈছে আৰু সেইখিনি ভালকৈ লৰাই ল'ম। আমি বইল কৰি থকা আছে, সেইখিনি কালাৰটো ইমান ধুনীয়া হৈছে দেখিবলৈ হৈছে। আৰু মই আনফালে এখন কেৰাহী বহাই থৈছোঁ, এনেই তাই গৰম হৈছে আৰু ভজা হৈছে সিপাই ভালকৈ ফ্ৰাই হৈ গৈছেহি। এতিয়া পানী দিব পৰা হৈছে, ইয়াত অলপ পানী দিম আৰু আনফালে আমাৰ পকৰি ৰেডি হৈ আছে। আজি ঠাণ্ডা বতৰ, খাবলৈ বিৰাতেই ভাল লাগে। কোনে কোনে এনেকৈ খাই প্লিজ কমেণ্টত জনাব আৰু খাই কেনেকুৱা লাগে সেইটোও জনাব, খাইছে যদিও জনাব। আৰু এয়া পানী দিয়া হৈছে, এইফালে তৰকাৰীত পানী দিয়া হৈছে, একেবাৰেই দিয়া হৈছে। ইয়াত এতিয়া মাছ দিয়া হ'ব আৰু এতিয়া দিম মাছ, এইখিনি মাছ মাছখিনি দি যাম। মাছ দিয়া হৈছে, মাছখিনি দিয়াৰ পিছত এয়া ভালকৈ লৰাই দিছোঁ। ভালকৈ লৰাই দিয়া হৈছে। ফুলকবি মাছৰ তৰকাৰীখন খাই মই বিৰাতেই ভাল পাওঁ, সেইকাৰণে ভাবিলোঁ আপোনাৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু আপুনি কেনেকৈ বনায় সেইটো মোলৈ কমেণ্টত জনাব, মই এনেকৈয়ে বনাওঁ, খাই বিৰাতেই ভাল লাগে। চাই থাকক। এয়াফালে পকৰিখিনিও ৰেডি হৈ আছে আৰু বেছি কালাৰ হৈ গ'ল যে পিঁয়াজৰ পকৰি কোনে কোনে খাইছে এনেকৈ প্লিজ কমেণ্ট কৰি জনাব দেই। মই কিন্তু খাই বিৰাট ভাল পাওঁ এইটো। বেচন দি নানা ধৰণৰ ৰেচিপি দিছোঁ, ল'ৰা ফেংখা বেচনত দিয়া, সেইটোতো সবেই খায়েই। বেঙেনা বেচন দিয়া,
সকলো কেটো হতে পিয়াজৰ এনেকে পকৰি বনাই খোৱাটো কিন্তু মানে কাছে জনাবছোঁ আৰু মোৰ ভাল লাগিব নিশ্চয় আৰু আপোনালোকলৈ মই শ্বেয়াৰ কৰিছোঁ ৰেচিপিটো চাহৰ লগততো বেছিয়ে ভাল লাগে খাবলৈ এয়া দিয়া হৈছে জলকীয়া বেচন দি কোনে কোনে খাই বনাব ভাল পালে ক'ব এইখিনি মাছৰ তৰকাৰীখিনি ৰেডি হৈছে আৰু বনাব পৰা হৈছেহি এয়া আমাৰ পকৰি ৰেডি হৈছে এয়া অকণমান দি দিছোঁ ধনিয়া অকণমান দি দিছোঁ আৰু এইফালে এপিচ বেঙেনা মাছ দুই পিচ বেঙেনাই ৰেচন দিয়া হৈছোঁ এয়া ৰেডি হৈ গৈছে আমাৰ পকৰি এয়া আমাৰ মাছৰ তৰকাৰীখন বিৰাট ধুনীয়া কালাৰ হৈছে দেখিছেনে খাবলৈ বিৰাটেই ভাল লাগিব আৰু এতিয়া মাছৰ তৰকাৰী নৰম কৰা হৈ গৈছে ইয়াৰ ওপৰত দিম অলপমান ধনিয়া এয়া ধনিয়া দিয়া হৈছে ধনিয়া পাত এইখিনি কিমান ধুনীয়া লাগিছে চবচে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো যদি নতুন হয় প্লিজ ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব বাই বাই আজিলৈ আৰু এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ পুনৰবাৰ লগ পাম তো ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ লাইক কমেণ্ট আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব বাই বাই